Countdown আৰম্ভ আদিত্য L1ৰ 9, 8, 7, 6, 5, 4. চন্দ্ৰৰ পিছত এইবাৰ ইছৰোৰ মিছন সূৰ্য। কাইলৈ দিনত 11:50 আদিত্য L1 উৎক্ষেপণ কৰা হ'ব। ইছৰোৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে। অন্ধ্ৰপ্ৰদেশৰ শ্ৰীহৰিকোটাৰ পৰা উৎক্ষেপণ কৰা হ'ব আদিত্য L1। পোনপটীয়া সম্প্ৰচাৰ চাবলৈ ইছৰোৱে আহ্বান জনাইছে। দিনৰ 11:20ৰ পৰা লাইভ সম্প্ৰচাৰ হ'ব আদিত্য L1ৰ। দেশবাসীক প্ৰাৰ্থনা কৰিবলৈ আহ্বান জনাইছে ইছৰোৱে। আদিত্য L1ৰ বাবে পৰমেশ্বৰী মন্দিৰত আশীৰ্বাদ লৈছে এছ সোমনাথে। আদিত্য L1 সূৰ্যত অৱতৰণ কৰিবলৈ সময় লাগিব 127 দিন। দিনৰ 11:20ৰ পৰা লাইভ সম্প্ৰচাৰ হ'ব আদিত্য L1ৰ। লাইভ টেলিকাষ্ট দূৰদৰ্শন চেনেল বা ইছৰোৰ ইউটিউব চেনেলত চাব পাৰিব। ইছৰোৱে 1 ছেপ্টেম্বৰত আদিত্য L1 মিছনৰ পোনপটীয়া সম্প্ৰচাৰৰ লিংক মুকলি কৰিছে। কি কি উদঘাটন কৰিব আদিত্য L1ে? কি কি পৰিকল্পনা আছে ইছৰোৰ? কিমান সহজ সূৰ্যৰ ওচৰলৈ যোৱা? আদিত্য L1ক সূৰ্য আৰু পৃথিৱীৰ চাৰিওফালে এটা হেলো কক্ষপথত ৰখা হ'ব। হেলো কক্ষপথ হৈছে সূৰ্য পৃথিৱীৰ প্ৰথম লেগ্ৰেজ বিন্দু। এই বিন্দুটোৰ বিশেষত্ব আছে, কোনো গ্ৰহ অবিহনে সূৰ্যক পোনপটীয়াকৈ চাই থাকিব পাৰিব সেই স্থানৰ পৰা। পৃথিৱীৰ পৰা এই হেলো পইণ্টৰ দূৰত্ব প্ৰায় 15 লাখ কিলোমিটাৰ। এই কক্ষপথৰ পৰাই আদিত্য L1ে সূৰ্যৰ ওপৰত গৱেষণা আৰম্ভ কৰিব। পৃথিৱীৰ পৰা প্ৰায় 1.5 নিযুত কিলোমিটাৰ দূৰত্বত থকা L1ৰ সূৰ্যক পৰ্যবেক্ষণ কৰাই হৈছে প্ৰধান উদ্দেশ্য। কি কি উদঘাটন কৰিব সূৰ্যত আমি সবিশেষ তথ্য লৈ আহিছো। সূৰ্যৰ বায়ুমণ্ডল আৰু চৌম্বক ক্ষেত্ৰ সম্পৰ্কে তথ্য অধ্যয়ন কৰিব। সূৰ্যৰ কেন্দ্ৰস্থল, সৌৰ নিগৰ্মন, শিখা ইত্যাদিৰ ওপৰত গৱেষণা কৰা হ'ব আদিত্য L1ৰ দ্বাৰা। 24 ঘণ্টাই সূৰ্যক পৰ্যবেক্ষণ কৰিব এই আদিত্য L1ে। সৌৰ জাগতিক পৰিঘটনাসমূহ নজৰ দিব আদিত্য L1ে। ইয়াৰ উপৰি সৌৰ ধুমুহা সম্পৰ্কীয় বিষয়ৰ ওপৰতো অধ্যয়ন কৰিব আদিত্য L1ে। বিজ্ঞানীয়ে মহাকাশত প্ৰয়োজনীয় ইন্ধনৰ খৰচ কমোৱাৰ উপায়ো বিচাৰিব। এই অভিযানত সফল হলে সৌৰমণ্ডল আৰু পৃথিৱীৰ পৰিৱেশৰ ওপৰত সূৰ্যৰ প্ৰভাৱ সম্পৰ্কীয় বহু তথ্য লাভ কৰিব ইছৰোৰ দলে। মুঠতে বিশ্বত চমক সৃষ্টি কৰিবলৈ সাজু হৈছে এতিয়া ইছৰো। এতিয়া প্ৰশ্ন উত্থাপন হৈছে, চন্দ্ৰযান 3ৰ দৰে সফল হ'বনে আদিত্য L1? নিউজ ডেস্ক ৰিপৰ্ট, অসম লাইভ 24।